সাইবার ক্রাইমৰ যিবিলাক ঘটনা আছে সেইবিলাকতো এটা সাংঘাতিক এটা ঘটনা চলি আছে সেইবিলাকৰ ওপৰতো যথেষ্টখিনি এতিয়া আমাৰ চৰকাৰেও চিন্তা চৰ্চা কৰি আছে আৰু বহুতখিনি কথা আছে সেইটো ইত্যাদি এনেকুৱা ধৰণৰ কথা মই ভাবিছোঁ যে এতিয়া সেইবিলাকৰ লগত নগ'লেও নহয় সেই মোবাইলৰ লগত নগ'লেও নহয় কিন্তু গ'লেও বহুত ধৰণৰ অসুবিধা সেইটো লৈ চৰকাৰে চিন্তা চৰ্চা কৰিছে মই ভাবিছোঁ নেক্সট নিশ্চয় এইটো বিষয়লৈ ভাল হ'ব আৰু মানুহ সচেতন হ'ব লাগিব ৰাইজ যদি সচেতন নহয় তেতিয়াহ'লে দিগদাৰি আছে সেইকাৰণে যিবিলাক মানুহে ফোন কৰে OTP নম্বৰ সোধে ইত্যাদি এই বিষয়টো লৈ চৰকাৰে বা মানুহবিলাক খুব সজাগতা হ'লেহে এইটো ভাল হ'ব নহ'লে কিন্তু মানুহৰ বিপদ অনিবাৰ্য চাইবাৰ ক্ৰাইমৰ জালত আপোনাৰ জোঁৱায়ো ইতিমধ্যে পৰিছে নহয় মোৰ জোঁৱাই আজি প্ৰায় ডেৰমাহ দুমাহৰ আগতে প্ৰায় 55 লাখ টকাৰ এটা তেনেকুৱা এটা জালত এটা ডাঙৰ ইণ্ডাষ্ট্ৰি এটাৰ লগত তেনেকুৱা এটা হেৰিৰ লগত তেওঁলোকৰ গোটেই নেক্সাছ এটাত এইটো মানে গ্ল'বেলি এটা হেৰি এনেকুৱা এটা কোম্পানীৰ লগত এনেকুৱা এটা হৈছিলে এতিয়া সেইটো অলৰেডি বিচাৰাধীন হৈ আছে আৰু এইটো অলৰেডি ইয়াৰ বিষয় লৈ যথেষ্টখিনি আগবাঢ়িছে সোনকালে এইটো ধৰা পৰিব বুলি মই ক'ব খুজিছোঁ।